Jola cola, jola cola, jola cola. Jola cola, jola cola, jola cola. Jola cola, ea jola cola. Jola cola, ea jola cola. Jola cola. ৰবা তাক মই এতিয়া জলা কলা তজম্ম দাদা বিহু খাই ভাল লাগিল তুমি তিল পিঠা দুটা কিয় এৰিলা দাদা মই এৰা নাই নহয় পাপুহে এৰিছিলে মই বনোৱা তিল পিঠা এৰিলেও মই বেয়া নাপাওঁ কিন্তু মোৰ মানুহজনে বনোৱা তিল পিঠা তুমি এৰি থৈ গৈছা আপুনি ভুল বুজিছে মই এৰা নাই নহয় পাপুহে এৰিছে কথা নকবা তদমৰ তোমালোকে মোক চিনি নাই পোৱা হা মই বহুত ওপৰ মাল বুজিছা নেক্সট টাইম বিহু খাব আহিলে তিল পিঠা এৰি থৈ গ'লে ঠেং ভাঙি দিম হৈছেনে দম্পতীয়া অ দাদা মই এৰা নাই আপুনি বৌক সুধিব সঁচাকৈ কৈছোঁ দাদা পাপুৱে এৰিছে কি কথা ক'বলৈ আহিছা মই বৌক কিয় সুধিম হা তোমাৰ মানে মোৰ এই মানে বৌ মুঠতে মোৰ তিল পিঠা এই মানে মুঠতে তোমালোকে নেক্সট টাইম বিহু খাব আহিলে তিল পিঠা এৰি গ'লে মই ঠেং ভাঙি দিম তোমাকে মোক চিনি পোৱা নাই কৈ দিবা যোৱা ৰেকৰ্ডিং কৰা যোৱা বিহু বুলি কৰা পিঠা বুলি কৰা মোৰ বুলি কৰা মুঠতে ৰেকৰ্ডিং কৰা যোৱা মই কাৰোলৈ ভয় নকৰোঁ মই বহুত ওপৰৰ মানুহ বুজি পালা তেৰিকা এই পাপুটো ক'লো গোটেইটো খা সি গোটেইটো নেখায় আধা খাই এডিট কৰিবলৈ গৈছিলে তাৰ কাৰণে এতিয়া মইহে মৰিম এতিয়া ঠিক তেৰিকা তাক যেন মই তদমৰ দমটো দিয়াটো হৈছেনে হৈছে আৰু তুমি দুখ নকৰিবা তুমি বনোৱা এই তিল পিঠা মই কেতিয়াও লোকচান নকৰিম আহা জ্বলা কলা এয়া জ্বলা কলা জ্বলা কলা এয়া জ্বলা কলা জ্বলা কলা